থুলমূলকৈ তেখেতৰ কথাখিনি ক'বলৈ মোৰ সন্মুখত উপস্থিত অতি বিজ্ঞ মৰমৰ বহুকেইজন মোৰ চিনাকি পৰিয়ালৰে লোক দেখিছোঁ, নিচাদৰ দেখিছোঁ, এপাদৰ দেখিছোঁ, পিকাই পিনসকলক দেখিছোঁ। আপোনালোকে যেনেকৈ ধৈৰ্য ধৰি আছে, ময়ো অলপ ধৈৰ্য ধৰি আছোঁ। জ্ঞান আহৰণৰ কাৰণে আহিছোঁ। মই এজন ছাত্ৰ হয়, সৰু ছাত্ৰ। যোৱা 25 বছৰে ছাত্ৰ হৈ আছোঁ আৰু গোটেই জীৱনটো ছাত্ৰ হৈ থাকিব বিচাৰোঁ। তো আজি এই সভাত নেশ্যনেল লেভেল ৰাউণ্ড টেবল কনফাৰেঞ্চ, ৰাষ্ট্ৰীয় পৰ্যায়ৰ যি আমাৰ ঘূৰণীয়া মেজমেল, এই মেজমেলত উপস্থিত হ'বলৈ পাই নিজকে অকণ হ'লেও গৌৰৱান্বিত অনুভৱ কৰিছোঁ। আমাৰ মাজত উপস্থিত থকা দয়ানন্দ গোহাঁই বুঢ়াগোহাঁই নিচাদেউ, পুষ্প গগৈ নিচাদেউ, তেখেতলোকৰ পৰা যিবিলাক কথা শুনিছোঁ, মই সঁচাকৈ আপ্লুত হৈছোঁ। আৰু আমাৰ বিশেষভাৱে আমাৰ মাজত উপস্থিত হোৱা মাজুলী বিশ্ববিদ্যালয়ৰ অধ্যক্ষ উপাচাৰ্য, তেখেতে যিটো ধৰণৰ আমাৰ এটা সংজ্ঞাৰ কথা ক'লে, সেই সংজ্ঞাটো লৈ মই অলপ চিন্তা কৰিবলৈ বাধ্য হৈছোঁ যে আমি ক'ত আচলতে বুৰঞ্জীৰ খোকোজাবিলাক এৰি এৰি গৈছোঁ আৰু ক'ত ক'ত বাকী আছে গেপবিলাক পূৰ্ণ কৰি যাব লাগিব। মোৰ সন্মুখত উপস্থিত বিশাগাম মুং চিংফো ককাইদেউ পিকাই, তেখেতে যিদিনা ৰজা হৈছিলে, সেই ৰজা হোৱাৰ সেই ৰজাৰ অভিষেক দিনটোত মই উপস্থিত থাকিব পাইছিলোঁ, সেইটো মোৰ সৌভাগ্য হৈছিল। আচলতে চিংফো নাছিল, চিংফো নাছিল, জিংপো। সঁচা শব্দটো কৈ দিওঁ, ইট ৱাজ জিংপো নট চিংফো। মানুহবিলাকে প্ৰনাউন্সিয়েশ্যন কৰিব নোৱাৰাৰ কাৰণে চিংফো কৰি দিলে। গতিকে সত্যটো ক'ব লাগে কাৰণে কৈ যাম, প্ৰকৃতিৰ মানুহ, প্ৰকৃতিৰ কথাই ক'ম। আৰু আমাৰ মাজত উপস্থিত থকা প্ৰফেচাৰ অমৰেন্দ্ৰ কুমাৰ ঠাকুৰ ছাৰক মই খুবলেই জনালোঁ। আৰু প্ৰফেচাৰ কিথান, আমাৰ সবাই যিমান মানুহ আছে, দাদা বাই ভনী, একদম বুকুৰ ভিতৰৰ পৰা আপোনাকে একদম মৰম যাচিছে। আৰু সদায় আমাৰ সমাজখনত সাহস প্ৰেৰণা যোগোৱা ৰীতা বাইদেউ যে আহিব, মোৰ মানে সপোনৰ আগোচৰ। অসম এটা সময়ত যেতিয়া মানে এনেকুৱা হৈছিলে, চকুৰ মানে কান্দনমোৱা হৈ আছিলে, বাইদেউৰ এটা ইণ্টাৰভিউ মই ৰাতি নোহোৱাকৈ দুবাৰ চাইছোঁ। চকু পানী মানে নাইকিয়া হৈ মোৰ গাল শুকাই গৈছিল। আৰু সেই সময়ত মই বাইদেউক কেনেকুৱা সান্নিধ্যতা পাইছিলোঁ নাজানো। আৰু আজিৰ সান্নিধ্যতাই মই বাইদেউক কাষৰ পৰা পাই মই বহুত আপ্লুত হৈছোঁ আৰু সাহস পাইছোঁ যে কিবা এটা কাম কৰিলে মানুহে জীৱনত কিমান দৃঢ়তাৰে কৰিব লাগে। বাইদেউ কিমান ভিতৰলৈ সোমাবলৈ চেষ্টা কৰিছিলে। সেই মহান জুবিন গাৰ্গৰ সেই ক্ষণটোত যদি বাইদেৱে যদি আমাক উপস্থাপন নিদিলেহেঁতেন, আমি চাগে বহুত বস্তু বুজি নাপালোহেঁতেন। আজি সভাত আমাৰ সকলোৰে মাজত সমন্বয়ক অৰিন্দম বৰকাকতি ককাইদেউ তথা সদায় দিনে ৰাতিয়ে মোক মানে নকওঁ, প্ৰবীণ শৰ্মা ককাইদেউ, তেখেতক ধন্যবাদ জনাইছোঁ। I am a man of environment. So when I see something or when I learn something or when I observe something, my first priority always with nature. Even according to our rituals, our religious belief, always very much deep-rooted with nature. So without nature, we are nothing. Before coming to the Piyali Borphukan, not Phukan, Borphukan, I have to
go to 1 year, that is 1770. It was a famine. It was a famine happened in undivided Bihar. It was 1770. Then there was a rebel things happened against the British. At that time, it was East India Company. They asked forceful taxations from all the communities. Then there was a small group of rebellion during the time of 1770. Then what happened? They fought war against British with arrow. And the leader was Tikhla Maji. Aji ki koi ase? Birsa Munda boli koi ase no? It was not Birsa Munda. Tikhla Maji was the first one. He was hanged January 1785. The story is same. Why I am bringing Tikhla Maji? Moi kyo Tikhla Maji ki loi ahisu? Karon jodi moi Tikhla Maji jodi loi na ho, Tikhla Maji aru Piyali Borphukan Jiram Dulia Boro অৱস্থা একে এফালে Birsa Munda nationally they promote Birsa Munda and Mangal Pandey. They forgot Tikhla Maji and they forgot even Piyali Borphukan and Jiram Dulia Boro. So that is why I am bringing the context. The first context which was happened during 1770, it was due to the famine. Oh, hello, by the way. It was due to the famine. এটা কৃষকৰ কথা কৈছো তেখেতে কৃষক নেতাৰ কাৰণে মোৰ চকুত আহি গল মোৰ বহুত ভাল লাগি গৈছে দেখি তো সেই ফেমাইনটোৰ কাৰণে তেওঁলোকে ট্যাক্স দিব পৰা নাছিল আৰু তাত যুদ্ধ হৈছিল টিখলা মাজিক ফাঁসি দিয়া গৈছিল সেই তথ্যটো আমি যদি নানু তেতিয়া হলে ভাৰতৰ প্ৰথমজন আমি কি কওঁ ভূমিৰ পুত্ৰ খিলঞ্জিয়া যুজাৰু যাক ব্ৰিটিছে ফাঁসি দিলে তেওঁৰ নামটো কেতিয়া ওলাই নাহিব গতিকে আপোনালোকে আমি পিয়লি সংহদত স্পিকাৰ স্যাৰ সংহদত এটো নোটেট কৰক we will bring Tikhla Maji along with Piyali Borphukan and Jiram Dulia Boro. We have to bring. Karon bir hokolor kunur জাত নাই বীৰ সকলৰ এই পুষ্পগৈ নিচাই কৈ দিছে মই ভাল পাইছো বীৰ সকলৰ কোনো জাত নাই আৰু বীৰৰ কেতিয়াও সীমা থাকিব নোৱাৰে গতিকে যিজন বীৰে টিখলা মাজি আমাক আদৰ্শ দেখুৱাইছিলে সেই আদৰ্শৰ কথাটো আমি প্ৰতিষ্ঠা কৰি নিব লাগিব যে আমাৰ জাতি জনজাতি সকলক কিমান লেং মাৰিবলৈ চাই মানে এটো লেং মৰা বুলি ক'লো লেং মৰাটো শব্দটো শুনিবলৈ ভাল বুজি পায় Then I will come to the initials of those era which was mentioned by you ma'am actually that was the phase Ahoms and Nagas are not different we are just brothers you know we have a very very big bonding from 1200th century not 1300th century but 1200th century according to the my research my data now I'm again bringing the issue of Bodon Borphukan আজি মই খুব ভাল পালো যে আপুনি বদন বৰফুকনৰ কথাটো ইমান হাহাহৰে কলে মই অকমান স্বাৰ্থপৰ হম মোৰ দেউতাৰ নাম হল দুবছৰ আগত মোৰ দেউতাৰ নামটো বদন মোৰ দেউতাৰ নামটো বদন কিন্তু বৰফুকন নহয় দেওধাই ফুকন দেওধাইটো নাথাকিলে বিপদে হল এতিয়া কথাটো হল কি বদন বৰফুকনক যে ইমান হট্টু হজুৱা হল বেয়া হজুৱা হৈছিল তাৰ ৰুট কষ্ট অলপ বুজিবলৈ চেষ্টা কৰিব লাগিব দেশপ্ৰেমী একচুয়ালি কোন আছিল বদন বৰফুকন দেশপ্ৰেমী আছিল নে ব্ৰিটিছৰ তলত যি সকলে
সৈন্য হৈ সোমাই আমাকে মাৰপিট কৰিবলৈ আহিলে সেইসকল শত্ৰু আছিল এইটো এটা কুৱেশ্যনেবল দেই এইটো কোট আনকোট ইটছ এ কুৱেশ্যনেবল আমাৰ জাতিৰ কাৰণে শত্ৰু কোন আছিল ফাৰ্ষ্ট লেয়াৰিং শত্ৰু কোন আছিল কোনে ব্ৰিটিছক বৰপিয়া পাৰি দিছিল আহি you know the like famine what British did to Assamese people greater Assamese people okay I am not mentioning about Thai Ahom people but greater Assamese people again environment issue they forcefully collecting tax and their nobleman was who was the British nobleman at that time today I am disclose openly the things okay I don't mind the critics whatever the critics will come tomorrow I'll never mind it it is Moniram Dewan he worked for the British he is the person who actually sowing the pothole loopholes to attack us to divide us dhanyawad now what happened along with British Moniram Dewan forcefully collecting tax of all the people at that time it was not divided we are together there is not like that hills people or plain people we all are together we fought together we eat together we dance together we talk together everything even there is a assimilation of marriages it is written but there are many things which are not disclosed till today in any university that is প্ৰথম শাসনটো ক'ত কৰিছিলে জানেনে চুম গছত they are collecting the tax in the form of muga because Assamese people at that time they don't have gold coin or silver coin so Moniram Dewan give the instruction to the British there is another procedure to collecting the tax what is that procedure you just collect tax Aryan muga then they forcefully collecting Aryan mugas from Assamese people and there is another thing it was environmental perspective we have to include this perspective otherwise the reality will never established they forcefully cut down all the sum trees if you have 4 or 5 sumtis then you have to pay less tax if you have more sumtis then you have to pay more tax then what people will do at that context মানুহবিলাকে কি কৰিব যাৰ ঘৰত চুমনি আছে যদি তই বেছিকৈ দিবলৈ চুমনি গছবিলাক কাটি দিছিলে ফোৰ্সফুলি কিন্তু তেওঁলোকে বুজি পাইছিলে এই বস্তুটোৱে এয়াৰ অঞ্চলৰ বা টাইমূলীয় মানুহসকলৰ মূল হয় কাপোৰ পিন্ধিবলৈ দিয়া আছিলে ব্ৰিটিছবিলাক উলংঘ হৈ আছিলে এটা টাইমত তাৰ আগতে আমি তাতে বৈ মানে তাত বৈ কাপোৰ পিন্ধা সমাজ আছিলোঁ আমি মুগাত এটেক কৰিছিলে যিটো মুগাত এনেকৈ এটেক কৰিছে 1200 আগৰ পৰা আমাৰ মানুহে মুগা পিন্ধিলে 1850ত ব্ৰিটিছ এটা আহি আৱিষ্কাৰ লিখিছে হি আনো মুগাৰ আৱিষ্কাৰ হোৱাট এ জোক আৰু সেইবিলাক আমাৰ বুৰঞ্জী ট্ৰান্সলেট কৰাবিলাকে সেইবিলাক কথা উল্লেখ নাই কৰা আমি প্ৰকৃতিৰ মাজত অধ্যয়ন কৰি সেই কথাবিলাক আজি উলিয়াই আনিবলগীয়া হৈছে সেই যুদ্ধখন the war is a similar context I found a similar context on similar angle like the philosophical thoughts like the Tikhlamaji 1770 and the year of context like 1821 and 1827 but there are two issues which is actually giving greediness in between British it was the year 1823 1823 চনটো ব্ৰিটিছসকলক মানে লুফ দিয়ালে মনিৰাম দেৱানে লুফ দিয়াইছে কি লুফ দিয়ালে আমাৰ ইয়াত চাহ আগৰ পৰা আছিল টি ৱাজ দেয়াৰ অলৰেডি কিন্তু মনিৰাম দেৱানে কি কৰিলে সিংফৰজাক লক কৰি চাহটো আৱিষ্কাৰ কৰা দেখালে ব্ৰিটিছৰ লুফ লাগি গ'ল তেওঁলোকতো মছলা বেপাৰ কৰিব আহিছে আৰে হুখন গাইবলৈ আৰু এটা বস্তু পাই গ'ল এইটো হৈ গ'ল চাহ আৰু সেই বেলটোত 1825ত আৰু এটা ঘটনা ঘটি গ'ল
ভুলক্ৰমে কয়লা পাই গ'ল এই দুটা লোভে ব্ৰিটিছক মানে গোটেই ব্ৰেইনটো ৱাছ কৰাই দিছে এতিয়া মেজৰিটি অফ য'ত জংগলত চাহ আছে এতিয়াও যিটো আছামিকা ষ্টিল দ্য আছামিকা ট্ৰী ষ্টিল এক্সিষ্ট ইন দ্য লিডো নহয় দে লিডো নহয় লিডোটো অসমীয়া শব্দ নহয় ইটছ লিডো ইজ এ চিং ফৰ ৱৰ্ড লিডো মানে চিং ফৰ ৱৰ্ডত বুজায় যে নাওবিলাক লগ খোৱা জেগা হয়নে নাও বনোৱা জেগা লিডো এই শব্দবিলাক জানিব লাগিব দেই নহ'লে প্ৰকৃতি কথাবিলাক বুজি নাপাব আমাৰ অকল এনেই সোমালে নহ'ব জাতি গঠন প্ৰক্ৰিয়াত বহুত কথা আছে তো এই তাত এতিয়াও আছামিকাটো আছে মানে সেই জংগলত পোৱা একচুৱেল টিটো আছে যিটো টুকলাইতকৈ পুৰণি এই লোভবিলাক যেতিয়া ব্ৰিটিছে পালে ব্ৰিটিছে মাছ ডেষ্ট্ৰাকশ্যন কৰিবৰ কাৰণে আমাৰ মানুহবিলাকক ক'লে যে গছ কাটিব লাগিব যিবিলাক গছ ৰক্ষাৰ কাৰণে আমাৰ মানুহে হাজাৰ হাজাৰ বছৰ ধৰি গছৰে সেৱা কৰিছে প্ৰকৃতিৰ সেৱা কৰিছে সেই মানুহে গছ কেনেকৈ কাটে গছ কাটিবৰ কাৰণে বাহিৰৰ পৰা মানুহ অনা হ'ল ইয়াত আমাৰ মানুহে ইয়াত গছ কটা নাই উই অল ইণ্ডিজিনিয়াছ পিপল লাভছ আৱাৰ নেচাৰ এতিয়াও যদি আমাৰ মানুহক যদি কোনোবাই কয় গধূলি ৰাতি পাণ এখন ছিঙি আনচোন ধেই ৰাতি পাণ ছিঙে নেকি নিছিঙে কোনোবাই ছিঙে নি আপোনালোকৰ পৰিয়ালত ছিঙিব যায় জানো এনেও ক'ৰবাত কিবা বাঁহ এডাল কাটিব গ'লেও সেৱা এটা জনাইহে বাঁহডাল কাটে চ' সেইটো আমাৰ কালচাৰ হয় তো বাহিৰৰ মানুহ যিবিলাকক আনিলে দে আৰ অলছ' ইণ্ডিজিনিয়াছ তেওঁলোকো নেচাৰ ৱৰ্শ্বিপাৰ তেওঁলোকে কান্দি কান্দি ইয়াত গছ কাটিছে যাক আমি আজি আদিবাসী বুলি কৈছোঁ অবিভক্ত বিহাৰ অঞ্চলৰ পৰা যাক আনি ব্ৰিটিছে দূৰদৰ্শী ইয়াত ফ'ৰ্চফুলি গছ কটালে মই তেওঁলোকে মোক কৰম পূজাত মাতিছে বিভিন্ন অনুষ্ঠানত গৈছোঁ তেওঁলোকো প্ৰকৃতিয়ে সেৱক বেলেগ একো নহয় কিন্তু মূৰ্তি চুটি নাপায় তেওঁলোকৰ পূজাত তো তেওঁলোকেও ইয়াত কিন্তু গছজোপা কাটিব গ'লে বুলি একদম ব্ৰিটিছে মাৰিলে বোলে গছজোপা এনেকৈ ঘাপ মাৰি কটা নাই বহুত কষ্টত কাটিছে দুখত কাটিছে গতিকে এই এনভাইৰমেণ্টেল এংগেলটো যেতিয়ালৈকে আমি নানিম কথাবিলাক বুজি নাপাব আৰু আমাৰ বুৰঞ্জীবিলাক ক'ত লিখিলে আপোনালোকৰ পৰিয়ালত আছেই চাগে হয়নে কাৰোবাৰ পৰিয়ালত সাঁচিপাততে লিখিলে চিয়াহীটো কৰ নেচাৰৰ 5 মিনিট সময় ল'ম শেষ কৰিম কেইটামান কথা উপস্থাপন নকৰিলে থাকি যাব বেয়া নাপাব অকণমান ময়ো গুমধৰ কোঁৱৰটো হিন্দু নাম তাইৰ নামটো কি তাইৰ নাম এটা আছে নহয় হা চু লাংফা আছবিকাই নামটো কৈছে আমাৰ যিমান ৰজা আছে চবৰ এটা নিজৰ নাম আছিলে ওপৰত জাপি দি নামবিলাক এনেকুৱা কৰিছে নহয় সাংস্কৃতিক কালচাৰেলি এটা জাতি মাৰিবৰ কাৰণে নাম এই যেনেকৈ লিডো আচল নামটো আহিব লাগে যে কৈ আছোঁ কিয় কৈ আছোঁ আচল নামটো থ'লেহে মানুহে বুজি পাব এই বস্তুটো এনেকুৱা নাও উই হেভ লটছ অফ হিলছ ইন নৰ্থ ইষ্ট উই কল খাচী হিলছ গাৰো হিলছ জয়ন্তীয়া হিলছ নাগা হিলছ ইভেন ইন নাগা অলছ' দেয়াৰ আৰ হিলছ কল কুকি হিলছ পাটকাই বাম পাটকাই ডাম why the names of the hills are there you see if you go to Arunachal you can name more than 10-12 names of the hills all the hills belongs to the specific community hey community te hey hill to প্ৰাৰ্থনা কৰে কাৰণে hey hill to hey নামত আছিল তো আপোনালোকে চিন্তা ধাৰাটো চাওকচোন প্ৰকৃতিৰ উপাসক কেনেকৈ আছিলে মানুহবিলাকে ইয়াতে ওলাই পৰে বেলেগ নাই এইটো নহয় যে এই হিলছটো নগা হিলছ মানে অকল নগাসকলৰ এই হিলছটো মিচিমি হিলছ বোলে মিচিমি অধিপত্যৰ ৰাজত্ব কৰি লৈছে নহয় দে আৰ ৱৰ্শ্বিপিং দ্য হিলছ দেয়াৰ যিটো সময়ত এটা সময়ত যিবিলাক হিলছক ৱৰ্শ্বিপ কৰিছিলে সেই হিলছবিলাকত এতিয়া কি হৈ আছে কয়লা খনন হৈ আছে কোনোবাই তেল উলিয়াই আছে অবৈধভাৱে চোৰাং বেহা কাঠৰ বেহা পাটকাই হিলছটো নিয়ম মতেতো ৱৰ্ল্ড হেৰিটেজ হ'ব লাগিছিলে আজিৰ ডেটত আমি যদি কৈ আছোঁ যে বৰ অসম গুহাৰ সমন্বয়ৰ পথ আছিল সেই পথটো আজি কিয় মানে ধ্বংসৰ প্ৰাপ্তত গৈ আছে অলপতো এপিজে আব্দুল কালামে অলপ চেষ্টা চলাইছিলে মই আগৰখন মিটিঙত বুলি মাতিম বুলি কৈছোঁ কাৰণে বুলি ক'লোঁ জ্ঞানী পুৰুষ
তেখেতে চলাইছিলে দিহিং পাটকাই ফেষ্টিভেল পাতিছিলে দিহিং পাটকাই দুইটাৰ শব্দৰ মিনিং আছে বেলেগ বেলেগ মিনিং এছিমিলেশ্যন এটা কৰিছিলে এই কথাবিলাক বুজি পাইছিল কাৰণে গুমধৰ কোঁৱৰতে বিদ্ৰোহ কৰিবলৈ আৰম্ভ কৰিছিল এটা সময়ত ৰাজ পৰিয়ালৰ পৰা মোহন দেওধাই বাইলুঙক উলিয়াই পঠালে কোনো ৰিলেশ্যন নাই এটাই ৰিজন তোমালোকে যদি ৰাজ পৰিয়ালত থাকিবলৈ হয় তোমালোকে ধৰ্মটো থ'ব লাগিব ধৰ্মটো মানে সলনি কৰিব লাগিব আৰু যদি ধৰ্ম সলনি নকৰা ৰাজ পৰিয়ালৰ পৰা ওলাই যোৱা আমাৰ পৰিয়ালবিলাকে আমি ধৰ্মটো সলনি নকৰিলোঁ ৰাজ পৰিয়ালৰ পৰা ওলাই আহিলোঁ কি ভুল কৰিলোঁ নাজানো কিন্তু ডেট ৱাজ দ্য পলিটিক্স প্লেড বাই চামৱান এলছ নট বাই দ্য কিংছ আমাৰ ৰজাৰ সেইটো দৰ্শনেই নাছিল অলপ আগত দয়ানন্দ বৰগোহাঁই নিচাই এষাৰ কথা কৈছিল যে যেতিয়া ইয়াৰ আঞ্চলিক পুৰোহিতসকল আহে ৰজা নিজে নামি আহে কাৰণ তেওঁলোকে ইয়াত আগৰ পৰা ইয়াৰ প্ৰকৃতিৰ ওপৰত পূজা কৰি আছিল এই চিন্তাটো এই কথাটো এই মুভমেণ্টটো আমি গুমধৰ কোঁৱৰক এষ্টাব্লিছমেণ্ট কৰিব লাগিব আৰু তাৰ লগতে আমি এটা বহুত ডাঙৰ বস্তু মোৰ মনলৈ আহে আজি উন্মোচিত এই হেৰিখনত কিতাপখনত মই এটা অলপ বস্তু লিখিছোঁ ফেজ 2 মোৰ ৰিচাৰ্চটো বাকী আছে ফেজ 1টো লিখিছোঁ কাৰণ এইটো টপিকলৈকে মই অহাই নাছিলোঁ এইটো মোৰ কাৰণে নতুন টপিক 15 দিনত লিখি দিবলগীয়া হৈছে বহুত কষ্ট হৈছে পিয়লি ফুকনৰ এই মৈদামটোৱে মৈদাম নহয় আজি ৰাজহুৱাকৈ ঘোষণা কৰিলোঁ এই ফাঁচি দিয়াৰ জেগাতে মৈদাম এটা বনাই থোৱা আছে উদ্যানখনত সেইটো মৈদামটোৱে নহয় তাৰ ওপৰত ৰিচাৰ্চ কৰিব লাগিব সঁচা মৈদামটো আমি উলিয়াই আনিব লাগিব কাৰণ পিয়লি ফুকন আৰু দুলীয়াম বৰুৱা তেওঁলোকক কিন্তু প্ৰথম যিটো বিদ্ৰোহ হৈছিলে সেই বিদ্ৰোহটো 1828ত হৈছিল ফাৰ্ষ্টটো 400 সেনা আছিল দ্য ফাৰ্ষ্ট ৰিবেল ৱাজ ইন 1828 এট দ্যাট টাইম ইট ৱাজ লাইক 400 warriors are there and they already burned down the British Marshal Godown in Rangpur তেতিয়ালৈকে ৰংপুৰে আছিলে দেই তেতিয়ালৈকে শিৱসাগৰ নহয় কিন্তু তেতিয়ালৈকে শব্দটো ৰংপুৰ বুলি আছে it was Rangpur not শিৱসাগৰ comes later তাতোতো বহুত কমিউনিটি আহিছিলে তাত নগা আহিছিলে সিংফো আহিছিলে তেখেতক এৰেষ্ট কৰিলে এৰেষ্ট কৰাৰ সময়ত আমাৰ অলৰেডি আজি দুজনৰ নাম কৈছে দহা ফুকন কোঁৱৰ আৰু ধেনুধৰ ফুকন এই দুটা নাম আমি সদায় জীৱনত এই ব্ৰেইনটোত ভৰাই লওক এইটো কাৰণে ভৰাই লওক আমাক কিতাপত ইমান ভুলকৈ পঢ়ালে 1942হে আমাৰ মানুহে গুলি খাই মৰিছে বাট they were shoot that by during the time in 1828-29 তেওঁলোকে তেতিয়াই গুলি খাই মৰিছে ব্ৰিটিছৰ সেইসকলৰ নামটোৱে নাই গতিকে এই নামবিলাক আমি পাব্লিছ কৰিব লাগিব তেওঁলোকক নেশ্যনেল হিৰো বনাব লাগিব নহ'লে আমাৰ অৱদানবিলাক কি আছিল আমাৰ অৱদানবিলাক মানুহে লুকুৱাই ৰাখিছে আৰু সেই পৰিয়ালবিলাক বিচাৰি উলিয়াই আনিব লাগিব আমি আমাৰ দায়িত্ব আছে কৰ্তব্য আছে যি আৰু ভালকৈ কথা পাতিম ইয়াৰ পিছত যেতিয়া এই গোটেই গ্ৰুপটো ধৰা হ'ল 1829 1830 যেতিয়া গোটেই গ্ৰুপটো ধৰাৰ পিছত পিয়লি ফুকনক কিন্তু যাৱজ্জীৱন কাৰাদণ্ডহে বৰফুকনক যাৱজ্জীৱন কাৰাদণ্ডহে মানে তেনেকৈ ফাঁচি অৰ্ডাৰ নাছিল কেপিটেল পানিছমেণ্ট নাছিল মণিৰাম দেৱানে ইয়াত এখন খাপ পঞ্চায়ত পাতিছে খাপ পঞ্চায়ত পাতি বাকীসকলক মুকলি কৰি জেল দি সিংহ ৰজা মানে আমাৰ বম সিংহ চব আছিলে সেইসকলক জেল দি অকল পিয়লি বৰফুকন আৰু দুলীয়াম বৰগোহাঁইক ফাঁচি অৰ্ডাৰটো দিয়াইছে দূৰদৱস্তি কিন্তু তেওঁলোকৰ ফাঁচি অৰ্ডাৰ নাছিলেই এই কথাবিলাক আমি উলিয়াই আনিব লাগিব গতিকে সেইটো সময়ত আমাৰ মূল শত্ৰু কিন্তু মণিৰাম দেৱান প্ৰাকৃতিকভাৱেও আছিলে আৰু কালচাৰেলিও আছিলে আৰু বহুতবিলাক কথা আছে এই কথাখিনিৰ মাজত যিমান পাৰোঁ মই চুলোঁ আৰু দীঘলীয়া হ'বৰ কাৰণে মই চুব বিচৰা নাই কেতিয়াবা লেখাটোতো দিছোঁ আৰু পিছলৈ আৰু 2-এটা ৰিচাৰ্চ আছে সেইবিলাকত জনাই যাম
ইয়াকে কৈ মোৰ বক্তব্য সামৰণি মাৰিলোঁ। ৱেলকাম টাংলাই। আপোনাক ধন্যবাদ জনাইছোঁ আৰু মই ক্ষমা বিচাৰিছোঁ যে আপোনাক অলপ ছুটি কৰিবলৈ ক'বলগীয়া হ'ল। আচলতে আমাৰ 2টা ছেশ্যন ইয়াতে শেষ কৰিবলগীয়া হৈছে। এতিয়া মই অনুৰোধ কৰিছোঁ, আমাৰ মাজত আহি উপস্থিত হৈছে শিৱসাগৰৰ সন্মানীয় বিধায়ক শ্ৰীযুত অখিল গগৈ ডাঙৰীয়া। মই তেখেতক মঞ্চলৈ আহিবলৈ অনুৰোধ কৰিছোঁ আৰু আয়োজক মণ্ডলীক আগুৱাই আনিবলৈ অনুৰোধ কৰিছোঁ। আৰু মই এতিয়া আমাৰ বিদা মুংদাং সিংফো তেখেতক দুআষাৰ ক'বলৈ অনুৰোধ কৰিছোঁ।